Hey guys, Rosmi Assamese Vlogger anya ta notun video le apnaluk hokoluke punorbar swagatam janaisu aru aji hoise 15 august sadhinata dibok ei sadhinata dibok hote apnaluk hokoluke amar poriyalor torfor pora bahut bahut khub kamona jasisu aru ei din tote amar dekhon sadhin hoisil bitise 200 bosor dhori rajotto korar pasote aru tar pasot amar dekhon sadhin hol ei sadhinata dekhonor janmohomir karone bahutu bir joane pranahuti dibologa hoise আৰু যি সকলে বৰ্তমানলৈকে নিজৰ জন্মভূমিখন ৰক্ষা কৰিবৰ কাৰণে নিজৰ জীৱন দান দিছে তেওঁলোকক আজি এই দিনটোতে শ্ৰদ্ধাঞ্জলি জনাইছো আৰু আজিৰ ব্লগটো মই মানে পাই ষ্টার্ট কৰিছো তেতিয়া হলে চাই থাকিব আৰু এতিয়া মই যাবলৈ লৈছো প্ৰেড গাউণ্ডলৈ আমাৰ নবম অসম আৰক্ষী বাহিনীৰ প্ৰেড গাউণ্ডত প্ৰেড আৰম্ভ হ'ব অলপৰ পাছতে তাৰ পৰিৱেশটো মই দেখাবলৈ চেষ্টা কৰিম তেতিয়া হলে চাই থাকিব মোৰ ভিডিওটো শেষলৈকে আৰু শেষত কমেন্ট কৰি জনাবলৈ নাপাহৰিব মোৰ ভিডিওটো চাই কেনেকুৱা পালে এতিয়া আমি আহি আছো প্ৰেড গাউণ্ডৰ ফিল্ডলে আৰু হুসকাহি আহিছো যেহেতু কোৱাটাৰ পৰা বেছি দূৰ নহয় ওচৰতে হয় সকলো এনেকে হুসকাহি আহিলে ভাল লাগে বাৰু আৰু এতিয়া অলপমান মই দেখাইছো প্ৰেড গাউণ্ডৰ বাহিৰৰ পৰিবেশটো আপোনালোকে চাই থাকিব মোৰ ভিডিঅটো তাৰ পিছত মই বাকিখিনি দেখাই যাবলৈ চেষ্টা কৰিম তে মোৰ ভিডিঅটো শেষলৈকে চাই থাকিব আৰু এয়া হৈছে প্ৰেড গাউণ্ডৰ ভিতৰৰ পৰিবেশ আৰু তেওঁলোকক এতিয়া এনেদৰে ফলিং কৰি ৰখোৱা হৈছে যেহেতু আমাৰ নবম অসম আৰক্ষী বাহিনীৰ অধিনায়ক মহোদয় অহা নাই আৰু যেতিয়া নবম অসম আৰক্ষী বাহিনীৰ অধিনায়ক মহোদয় আহি ফিল্ডত উপস্থিত হ'ব তেতিয়াই প্ৰেড আৰম্ভ হ'ব আৰু আপোনালোকে ভিডিঅটো চাই থাকিব
Iya, pilih calon dewan yang cukup. Put kolomot, komung gul model yang master dari. Hormati hotel, mau dayung, kopi badan zona bu. Oi, siklu lo bak, lo sono koi bak, mau video koi ya tuh. Sarimata di bawah boleh ke mau zaman kini paruh zaman kini ama kampusor hidrot, hua gitu ini mau dekat boleh sesuka kau ilum, arab malah ke aku nature hal bawa saya telah, arab jadi hal baik di dalam mau video itu like di bawah share kau di bawah logo temu channel itu subscribe kau di bawah, arab aja video itu mau iman atau kamu nih mesu, jadi mau video itu saya hal baca please comment kau di bawah, bye, joya home.